হ্যালো গাইস, কি খবর? খবর নিশ্চয় ভাল, মোরও খবর ভাল। গাইস, মই এতিয়া গৈ আছো বিয়া খাবলৈ। বিয়াখন আগতে অলপ দেখুৱালোঁ আপোনালোকক, তাৰপিছত আমাৰ আজি ডাঙৰ পাৰ্টি এটা আছে। মোটামুটি 100 জন ল'ৰা আমি খানা এটা হ'ব, আমাৰ গোটেইকেইটা ঘৰৰ ল'ৰা হয়, খানাটো হ'ব। আপোনালোকক মই দেখুৱাইছোঁ কি কি আমাৰ মানে খানাত আছে, আজি কি কি আছে, কি কি নাই, সকলোখিনি দেখুৱাইছোঁ। কোন ল'ৰাকেইজনকো দেখুৱাইছোঁ আপোনালোকক। গাইস, মই এতিয়া বিয়াত আহি পালোঁ, এয়া চাওক। কিন্তু ইয়াতে মই ভয় জবৰ কৰিছোঁ, কাৰণ ভয় জবৰ কৰিবলগীয়া হৈছে, কাৰণ মানে ইয়াতে গান চলি আছে, গানৰ নহ'লে চাউণ্ডটো ইয়াতে মানে আহি যায়, আহি গ'লে ষ্ট্ৰাইক লাগি যাব। সেইটো কাৰণে মই ভয় জবৰ কৰিছোঁ। ইয়াত চাওক, এতিয়া ভিতৰফালে মই সোমাই গৈ আছোঁ, এফালে খাই দে মানে পুৰা বহি আছে বিন্দাছ সকলোৱে, আৰু বেছি মানুহ নাই এতিয়া বৰ্তমান, মই অহাত দেৰি হৈছে অলপ, সেইটো কাৰণত বেছি মানুহ নাই এতিয়া। তথাপিতো মই দেখুৱাইছোঁ আপোনালোকক কিমান মানুহ আছে ভিতৰত, গৈ আছোঁ যিহেতুকে দৰাক দেখুৱাম, আপোনালোকে চাব বাৰু দৰাক কেনেকুৱা লাগে। দৰাকো মই দেখুৱাই আছোঁ, সকলোখিনি যিমানখিনি মানুহ আছে এতিয়া বৰ্তমানে মানুহখিনি দেখুৱাই আছোঁ। এতিয়া বেছি মানুহ নাই আৰু, এইফালে খালী আছে, অলপ বহিলোঁ মই, এতিয়া অলপ বহিলোঁ ইয়াতে, বহি মানে এয়া চাওক বহিছোঁ ইয়াতে, আৰু মানে পেণ্ডেলটো অলপ দেখুৱালোঁ, এয়া চাওক। আৰু এইফালে এতিয়া খাবলৈ মাতিছে আৰু, যাম আৰু এতিয়া মানে যাওঁ আৰু। এইফালে দৰাক চাওক, দৰাক এবাৰ দেখুৱাই দিওঁ ৰ'ব, এয়া দৰাক চাওক, এয়া দৰা, এইফালে দেখিছে দৰাক কেনেকুৱা লাগিছে জনাবচোন। আৰু সকলোখিনি আপোনালোকক যিখিনি পাৰোঁ দেখুৱালোঁ, যিমানখিনি পাৰোঁ। আৰু বিশেষ আমাৰ এটা খানা এটা আছে, যে আপোনালোক কৈছোঁ মই আগতে, আমাৰ 100 জন ল'ৰা, আমাৰ ঘৰৰ ল'ৰা হয়, খানা এটা হ'ব, খানাটো আমি আজি খাব লাগিব যিহেতুকে। আৰু এইফালে চাওক, খোৱা ঠাইখিনি এইখিনিয়ে হয়, ইয়াতো মানে বেছি মানুহ নাই এতিয়া বৰ্তমান। আৰু এইফালে এতিয়া খোৱা হৈ গ'ল মোৰ, এতিয়া মই ওলাই গৈ আছোঁ। এয়া চাওক কেনেকুৱা লাগিছে আপোনালোকে জনাব কমেণ্ট কৰি, ঠিক আছে? আৰু এতিয়া মই ওলাই গৈ ইয়াৰ খানাৰ ঠাই মই গৈ পামে আৰু, বেছি টাইম নালাগে, এয়া আহিয়ে গ'লোঁ। মানে এয়া চাওক, দাদা আমাৰ খৰি লৈ আহিছে, এই আমাৰ গছকেইজোপা যে দেখিছে তাত খানাটো হ'ব, গৈ আছোঁ। এয়া গৈ থাকোঁতে এয়া চাওক, ৰঙালাও খেতি, ৰঙালাও খেতি ইয়াতে, ৰঙালাও খেতি বহুত ধুনীয়া হৈছে। এয়া ৰঙালাও বহুত আছে ইয়াতে, মোটামুটি 25-30 বিঘামান হ'ব ইয়াতে ৰঙালাও খেতি। আপোনালোকক ৰঙালাও খেতি বহুত ধুনীয়া হৈছে, ক'লা ৰঙালাও বহুতেই বেছি ভাল লাগে, এয়া চাওক ৰঙালাও খেতি। আৰু মই গৈ পাম, আৰু বেছি টাইম নালাগে, বৰ বেছি 30 ছেকেণ্ড লাগিব আৰু। এয়া ইয়াৰ পৰা এবাৰ দেখুৱাই দিছোঁ আপোনালোকক, চাওক এইফালে যে পেণ্ডেলটো দেখিছে আপোনালোকক দেখুৱাই দিছোঁ, চাওক এই ইয়াৰ পেণ্ডেলটো দেখিছে, সেইটো তালৈকে গৈ আছোঁ মই। এয়া চাওক আহি পালোঁ মই, এতিয়া বেছি টাইম নালাগে, এয়া চাওক আহি পালোঁ, হৈ গ'ল। এতিয়া আহি পালোঁ ইয়াতে, আদা ৰহুন পিঁয়াজ সকলোখিনি ৰেডি কৰি আছে ইয়াতে, আৰু ল'ৰাকেইজনকো মই দেখুৱাই আছোঁ। আৰু প্ৰথমতে আমি চাহৰ ব্যৱস্থা কৰিছোঁ, যিহেতুকে চাহখিনি খাই লওঁ আগতে, চাহ বনাব এতিয়া আৰু মানে আমাৰ পুতুলক ৰেডি কৰিব দিছোঁ। পুতুল ৰেডি কৰা, জুই ৰেডি কৰা, এইফালে চাহ ক'ত বনাব, থালিত বনাব নে কি? থালিতে বনাই দিয়ে, 100 জনৰ কথা, 100 জন ল'ৰাই চাহ খাব লাগিব, থালিতে বহাই দিলে বেছি ভাল হ'ব, থালিতে বহাই দিওঁ দিয়ক আমি। আৰু এইফালে কেইজনমান ক্ৰিকেট খেলি আছে, খেল খেলি আছে, আৰু এইফালে পুতুলে জুই ধৰা ৰেডি, আমাৰ পুতুলে ৰেডি কৰিছে জুই। আৰু এইফালে থালি ক'ত, থালি ক'ত, থালি লৈ আনে, লৈ আহে সেইফালে, লৈ আহে থালিটো, থালিটো লৈ আনে, এইফালে থালিটো বহাই দে, বহাই দে, এইফালে চাহ ৰেডি কৰ, এইফালে চাওক, এই থালি বহাই দিলোঁ, চাহ ৰেডি হ'ব এইফালে। আৰু এইফালে চাহপাত চেনি আছে ৰেডি, পূৰা দি বিন্দাচ, আদা ৰহুন, আদা লৈ অলপ ৰহুন নহয় আকৌ, ৰহুন বুলি কওঁ আৰু, চৰি, আদা অলপ লৈ আহ, এইফালে আদা ৰহুন ৰেডি হৈ আছে, এইফালে পিঁয়াজ, এইফালে মানে বইলাৰ মুৰ্গী বনাব লাগিব না, এইফালে এইখিনিয়ে আৰু গাইছ। আৰু এতিয়া এইফালে আদা ৰহুন ৰেডি কৰি আছে, গাজৰ, তিয়াঁহ, তামোল, পাণ সকলো লাগিব না, পানী চানি এইবিলাক গোটেই ৰেডি আছে, টেনশ্যন নাই, চব লৈ আহিছোঁ আমি ইয়াতে ঠেলাত। আৰু এইফালে পাপু, পাপু কি কৰি আছে, আলু চালু, আলু আলুৰ বাকলি গুচাই আছে, এয়া চাওক। এইফালে সকলোখিনি ল'ৰাকেইজনক দেখুৱালোঁ মই, এতিয়া খলখিনি মানে গোটেইখিনি নেদেখুৱাওঁ আৰু আপোনালোকক, ভিডিঅ'টো বহুত দীঘল হ'ব। বাকী আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু আপোনালোকক আৰু অকণমান আছে দেখুৱাবৰ কাৰণে, এটা চাওক, আমাৰ গোটেইকেইজন ল'ৰা একলগে এটা ফটো উঠাইছিলোঁ, ফটোটো দেখুৱাইছোঁ আপোনালোকক, চাওক। ফটো নহয় আচলতে, মই ভিডিঅ' কৰিছোঁ, ইহঁতে গমেই নাপালে, ইহঁতে কৈছে ফটো উঠাইছে, ফটো উঠাইছে, এজনে মাত দি কৈছে যে ভিডিঅ' কৰিছে, ঠিক আছে এইখিনি আৰু। আৰু এইফালে ডেন্স চলি আছে আমাৰ পাৰ্টি, সৰু সৰু ল'ৰা ছোৱালীকেইজন ল'ৰা আহিছে। আৰু এইফালে চাওক, দোৱা আৰম্ভ, দোৱা কৰিলোঁ তাত, মানে দোৱা এটা কৰি দিছোঁ আৰু আমি গোটেইকেইজন, আমাৰ ঘৰৰে পৰিয়াল মানে সদস্য আৰু, ভাগিৰে হয় গোটেইকেইজন আমাৰ মানে খানা আৰু, ল'ৰাকেইজন হয়, কিন্তু ডাঙৰ বয়সস্থ মানুহবিলাকক, দাদা খুৰা ইহঁতে অহা নাই, মানে আছে ঘৰতে আছে। আৰু বাকী দোৱা হৈ গ'ল, এতিয়া খোৱা লোৱা আমাৰ আৰম্ভ হ'ব। আৰু খোৱা লোৱাখিনি আপোনালোকক মই দেখুৱাইছোঁ, আৰু দেখুৱা মানে নেদেখুৱা দিয়ক খোৱা লোৱাখিনি আপোনালোকক, আৰু বাকী বহুত দীঘল হ'ব ভিডিঅ'টো। এয়া ফটো এটা উঠাম, এয়া চাওক, ফটো উঠাম বুলি কওঁ মই ভিডিঅ' কৰিছোঁ, বেলেগ দুটা মোবাইল লৈছিলোঁ, এটা মোবাইলত মই ফটো কৰিছোঁ আৰু এটা মোবাইলত ভিডিঅ' বনাই আছোঁ, ইয়াতে গমেই নাপালে হা গাইছ। এইখিনি আৰু বিশেষ একো নকওঁ, ঠিক আছে?
আৰু চেনেলটো লগতে সাবস্ক্রাইব করব, চেনেলটো আপনাদের সাবস্ক্রাইব করে নিদে, প্লিজ সাবস্ক্রাইব করে লব আর লাইক কমেন্ট শেয়ার করে দিব। ভিডিওটি যদি সচাকে চাই ভাল লাগিছে, থ্যাংক ইউ, বাই বাই।